তাতার সাম্রাজ্যের নতুন উত্তরাধিকারী। বয়স তেওঁৰ 67 বছৰ। চাৰি দশক ধৰি তেওঁ জড়িত টাটা গ্ৰুপৰ সৈতে। তেওঁ ৰতন টাটাৰ দ্বিতীয়গৰাকী মাতৃৰ সন্তান। এইগৰাকী নোবেল টাটা হ'ব টাটা ট্ৰাষ্টৰ নতুন অধ্যক্ষ। 67 বছৰীয়া নোবেল টাটা কান্ধত ৰতন টাটাই গঢ়ি যোৱা সাম্ৰাজ্যৰ দায়িত্ব। নমস্কাৰ, আপোনালোকে বৰ্তমান চাবলৈ আৰম্ভ কৰিছে প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান ফেচ অফ দা ডে। ভাৰতৰ বাণিজ্য ক্ষেত্ৰৰ মহিৰুহ ৰতন টাটাৰ দেহাৱসানত শোকৰ ছাঁ পৰিছে সমগ্ৰ দেশতে। ৰতন টাটাই টাটা গ্ৰুপক লৈ গ'ল পৃথিৱীৰ প্ৰায় প্ৰতিটো কোণলৈ। তেওঁ কেৱল ব্যৱসায়ী নাছিল, আছিল এগৰাকী মানৱতৰতী ব্যক্তি। যোৱা বুধবাৰে অৰ্থাৎ ষষ্ঠীৰ সন্ধ্যা 86 বছৰ বয়সত শেষ নিঃশ্বাস ত্যাগ কৰে ৰতন টাটাই। আৰু তেতিয়াৰে পৰা এই প্ৰসংগত উত্থাপিত হৈছিল এটা প্ৰশ্ন যে ৰতন টাটাই এৰি যোৱা বিশাল সাম্ৰাজ্যৰ গৰাকী কোন হ'ব, কোন হ'ব উত্তৰাধিকাৰী। শেহতীয়াকৈ ৰতন টাটাৰ ভাতৃ নোবেল টাটাক টাটা ট্ৰাষ্টৰ নতুন অধ্যক্ষ হিচাপে নিযুক্তি দিয়া হৈছে। ট্ৰাষ্টৰ বৰ্ডে সৰ্বসন্মতিক্ৰমে এই সিদ্ধান্ত গ্ৰহণ কৰে বুলি জানিব পৰা গৈছে। ৰতন টাটাৰ মৃত্যুৰ পাছত চৰ্চিত হৈছিল তিনিটা নাম অৰ্থাৎ উত্তৰাধিকাৰীৰ বাবে। তাৰ ভিতৰত আছিল লিয়া টাটা, মায়া টাটা আৰু নেভিল টাটা। কিন্তু ৰতন টাটা বিবাহিত নহয়, সন্তানহীন। গতিকে লিয়া, মায়া আৰু নেভিল কোন? আচলতে এওঁলোক টাটা ট্ৰাষ্টৰ বৰ্তমানৰ নতুন অধ্যক্ষ নোবেল টাটাৰ সন্তান। আচলতে ৰতন টাটাৰ প্ৰীতিৰ দুবাৰকৈ বিয়া হৈছিল। সেই মৰ্মে নোবেল টাটা ৰতন টাটাৰ দ্বিতীয়গৰাকী মাতৃৰ সন্তান আছিল। ৰতন টাটাৰ মৃত্যুৰ পাছত এতিয়া ট্ৰাষ্টৰ হোল্ডিং কোম্পানীসমূহ চম্ভালিব এইগৰাকী নোবেল টাটাই। 67 বছৰীয়া নোবেল টাটাই দুৰাপচি টাটা ট্ৰাষ্টৰ 11 সংখ্যক অধ্যক্ষ আৰু ৰতন টাটা ট্ৰাষ্টৰ ষষ্ঠ অধ্যক্ষ। বিগত 40 বছৰ ধৰি টাটা গ্ৰুপৰ তেওঁ এগৰাকী নিষ্ঠাবান সৈনিক। সফলতাৰে তেওঁ নিজৰ কৰ্তব্য পালন কৰি গৈ থাকে। বৰ্তমান তেওঁ টাটা ইণ্টাৰনেশ্যনেল লিমিটেডৰ অকাৰ্যবাহী সঞ্চালক, লগতে ৰতন টাটা ট্ৰাষ্ট আৰু দুৰাপচি টাটা ট্ৰাষ্টৰ সদস্য। মন কৰিবলগীয়া কথা এই যে দুটা ট্ৰাষ্টে সংস্থাটোৰ হৈ দানশীল কাম কাজ চলায়। এতিয়া যাৰ মুৰব্বী হ'ব ৰতন টাটাৰ ভাতৃ এইগৰাকী নোবেল টাটা। এগৰাকী বিশেষ ব্যক্তি দিনটোৰ ফেচ হিচাপে লৈ অৰ্থাৎ নোবেল টাটাক দিনটোৰ ফেচ হিচাপে লৈ আগবঢ়ালোঁ এই বিশেষ প্ৰতিবেদন। আৰু আছে খবৰ পৰৱৰ্তী বাবতৰীৰ বাবে চাই থাকক প্ৰাগ নিউজ ডিজিটেল।